And welcome and welcome back to my YouTube channel. কি খবর আপোনালোকৰ? আৰু আশা কৰো খবৰ নিশ্চয় ভাল আৰু মোৰটো ভালে আৰু আজি মই গৈ আছো এটা ঠাইলৈ হেইটো হল মহাবাহু ব্ৰহ্মপুত্ৰ ৰিভাৰ হেৰিটেজ চেণ্টাৰলৈ আৰু ভিডিঅ দেখিছো বহুত ধুনিয়া হয় প্লেছটো তো আপোনালোককো অলপমান দেখাবলৈ ট্রাই কৰিম তো ভিডিঅটো সাগে ভাল পাবই তো বলক দেৰি নকৰি গৈ আছো ইতিয়া তো যদি ভিডিঅটো ভাল লাগে প্লিজ সাবস্ক্রাইব টু কৰি লব আৰু শেয়ার কৰিব লাইক কৰিব তো বলক গৈ আছো ইতিয়া ফ্রেন্ডস আমি ইয়া টিকেট কাউন্টাৰৰ পৰা টিকেট ললু আৰু ভিডিঅ লৈ আছে আৰু আমি ইতিয়া ভিতৰলৈ যাম আৰু টিকেটৰ দামটো কৈ দিছো পার পারসন 100 ৰুপিছ কে ইয়া সাউক হুমায়ে এবুৰ কি ধুনিয়াকে আকি দিছে হিলারে ফুল ফুল আৰু ইফালে সাউক ফিউটো কি ধুনিয়া ফুলনি বাগিচা সাউক আৰু ইফালে নাও মাছমৰিয়া মানে কি কম আৰু সবে আছে তো বলক এতিয়া আমি পিটর ফালে এন্ট্রি করু আর এই ফালে এখন প্লেগ্রাউন্ড আছে পিছত দেখাই আছো আর এয়া সাউক পুরা ব্রহ্মপুত্রর ভিউ একেবারে দেখা পায় আর হেবিলাক দিছে বহিবর কারণে ভিউ পয়েন্ট যাতে ব্রহ্মপুত্রর ভিউটো আমি সাব পারু বহুতে ভাল লাগিছে আহি কেনে আর আপোনালোকেও নিশ্চয় আহিব মানে কি কম আর ইয়া এইটো হল ভিউ পয়েন্ট আর ইয়া লাইট বিলাকো দিছে সাউক আর ইয়ার পরে আপনাদের ব্রহ্মপুত্র উপভোগ করব পারে আর ধুনিয়াকৈ চকি টেবুলও দিছে সাহর সুস্কি লৈ পুরা আর ব্রহ্মপুত্রর ভিউ সাউক আর আর এইটো ডিসি বাংলো গে আছো পিছত ভিতরলৈ প্রথমতে বাহিরর খিনিয়ে দেখাই লৈছো আপনাদের সাউকসুন কি ধুনিয়া পরিবেশ সঁচা কয়ে আৰু বহুতে মানুহ হয় ইয়াতে সাউক আৰু এইবিলাক সৰু বাচ্চাৰ কাৰণে বহুতো মানে খেলিব পৰা বস্তু আছে সেইকাৰণে সৰু বাচ্চাবিলাকক লৈও আহে আপোনালোকে আনিব পাৰে ইয়াৰ কি ধুনীয়া বতাহ বলি আছে আৰু এনেও আজি ৱেডাৰটো বহুতে ভাল হয় তো ভালে লাগিছে আহি সাউক তো আপোনালোকক এতিয়া ডিসি ৰুমলৈ গৈ দেখাই আছো কিন্তু তাৰ আগতে এয়া সাউক মোৰ পিছফালে মানে ভিউ পইণ্টবিলাকত এনেকৈ বহিবলৈ ৰিজৰ্টৰ দৰে চকীও দিছে টেবুলো দিছে আৰু এইফালে সাউক ৰোপৱে আৰু এইফালে খেলিবৰ কাৰণে চেছো এখন আছে সাউক কি ধুনীয়া সবে ফটো উঠাত ব্যস্ত আৰু এইফালে লুডু তো সৰু বাচ্চা আহিলে বহুতে ভাল পাব আৰু বহুত মানে এনজয় কৰিব পাৰিব আপোনালোকে যদি দিন এতিয়াকৈ আহে আৰু এইফালে সাউক সেয়া জুলনা সৰু বাচ্চাৰ কাৰণে বহুতে ভাল মই কৈছোঁ ন আহিলে ভাল পাব আৰু আপোনালোকে লৈ আহিব আৰু এইফালে সাউক সৰু সৰু ঘৰ কি ধুনীয়া লাগিছে কালাৰ দি কেনে এনেদৰে ৰাখিছে সেয়া সৰু সৰু ঘৰ পুৰা তো ময়ো কেইখনমান ফটো উঠি লৈছোঁ আৰু ইয়াতে আপোনালোককো দেখালোঁ বাৰু তো বলক চাওক আপোনালোকেও ভিউটো ময়ো উপভোগ কৰি আছোঁ আৰু আৰু এতিয়া আমি সোমাম ডিচি বাংলোটোলৈ এইটোৱে সেইটো বাংলো আৰু আমি ভিতৰত এণ্ট্ৰি কৰিলোঁ কিন্তু ভিতৰত আপোনালোকে এণ্ট্ৰি কৰোঁতেও টিকেটটো লৈ আহিব কাৰণ ইয়াতে টিকেটটো চেক কৰে সেইকাৰণে এয়া চাওক চেণ্টাৰ ৰুম আৰু ইয়াতে কেইখনমান ধুনীয়া ধুনীয়া এয়া পেইণ্টাৰ থৈ দিছে সংৰক্ষণ কৰি আৰু বহু আৰু ওপৰফালে চাওক এইবিলাক বাঁহৰে বনোৱা খালৈ জাকৈ চব মানে সংৰক্ষণ কৰি থৈ দিছে আহিলে দেখা পাবই আৰু এইফালে চাগে এইটো ড্ৰয়িং ৰুম আছিলে আগতে চোফা আৰু এইবিলাক মানে চিন দি থৈ দিছে কাৰণ ভিতৰত এইবিলাক লাৰিব নোৱাৰি কিন্তু সংৰক্ষণ কৰি থৈছে আৰু লাইটটো চাওক কি ধুনীয়া খিৰিকীৰ ডিজাইন এইফালে চাওক গোটেইখিনিয়ে মই আপোনালোকক দেখাইছোঁ আৰু এইটো হ'ল কনফাৰেন্স ৰুম
চাও কি ধুনিয়া কই সিজিল কই রাখি থৈ দিছে মানে দেখিলে ভাল লাগে আৰু ইয়াতেও কিছমান পেন্টৰ রাখি থৈ দিছে এই ফালে চাও পটা আৰু এই ফালে ফিউইং ৰুম ইয়াতে এইবিলাক আৰু এইফালে চাওক মানে কটনৰে এয়া শাৰী এইবিলাক সংৰক্ষণ কৰি ৰাখি থৈ দিছে আৰু এইবিলাকো আৰু এইফালে চাওক সূতা যে লয় আৰু এইফালে কাপোৰ এৰি মুগা পাটৰ সব কাপোৰে সংৰক্ষণ কৰি ৰাখিছে আহিলে আপোনালোকে নিজেই গম পাবয়ে মই জাষ্ট এটা মানে দেখাইছোঁহে আপোনালোকে নিজে আহিলে ভালদৰে চাব পাৰিব উপভোগ কৰিব পাৰিব এইবিলাক পেইণ্টাৰ্ছ আৰু ডাঙৰ ডাঙৰ মানুহবিলাকৰ লিখনিবিলাকো আছে তো আহিলেতো গম পাবই আজি বহুতে মানুহ হৈছে ইয়াতে এইফালে চাওক পেইণ্টাৰ বিচনী মুখা আৰু ইয়াৰ আৰাম চকী চাওক আৰু এইফালে লাইব্ৰেৰী ৰুম কিতাপবিলাক সংৰক্ষণ কৰি ৰাখিছে ইয়াতে চাওক আৰু দুফালে দুখন চকীও ৰাখিছে ইয়াতে আৰু এতিয়া চাওক এইবিলাক ডলা খালৈ জাকৈ মই নামবিলাক ভালদৰে নাজানো আপোনালোকে চাগে গম পাবই দেখিলে তো আপোনালোকক দেখাইছোঁ আপোনালোকে চাওক আৰু এইখন হ'ল হেণ্ডলুম তাঁতশাল আপোনালোকৰ বাচ্ছাবিলাকক কান্দিলে দেখাব পাৰিব আৰু এইখন তাঁতশাল খালখন লগাই থৈ দিছে আৰু এইফালে চাকি গুচি আৰু এয়া পুৰা গাৰ্ডেনখন দেখাইছোঁ আপোনালোকক চাওক কি ধুনীয়া চাফা চাফ চিকুণ মানে পৰিৱেশ দেখিলে ভাল লাগে মনটো আৰু মেইনটেনেঞ্চটো বহুতেই ধুনীয়া হয় তো সেইকাৰণে আৰুৱে ভাল লাগে আৰু এইফালে শিলৰ ওপৰত কেইখনমান নাও আছে আৰু তাৰে ওপৰত নাৱৰীয়া আছে মাছ ধৰি আছে মাছ মাৰি আছে আৰু এজনী মাকে কেঁচুৱা এটাক লৈ আছে ভাল লাগিছে বহুত আৰু এইফালে চাওক ৰংগোলী আৰ্ট এটা আছে বহুত ডাঙৰ কিন্তু এতিয়া যাবলৈ দিয়া নাই কাৰণ অলপ লেতেৰা হৈ আছে সেইকাৰণে কিন্তু বহুত ডাঙৰ ৰংগোলী প্লে'গ্ৰাউণ্ড হয় আৰু এইবিলাক ফুলবিলাক চাওক ধুনীয়া ভিউ আৰু সেইফালে এইটো বিচি বাংলো মোৰ পিছফালে আৰু জেগাটোত আহি বহুতেই ভাল লাগিছে চাওক বহুতেই মানুহ আহিছে তো আহিব আপোনালোকে কেতিয়াবা এইখন ৰেষ্টুৰেণ্টো আছে আৰু এইখন চাওক সৰু বাচ্ছাৰ প্লে'গ্ৰাউণ্ড তো আহি যাব আৰু নেকি এতিয়া মই আপোনালোকক ভিউখিনি এবাৰ দেখাইছোঁ তো আপোনালোকেও চাওক আৰু ময়ো উপভোগ কৰি আছোঁ ভিউখিনি এইখিনি বহুতেই ধুনীয়া লাগে Ha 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 ha
I will subscribe to the channel. Yummy, Zabo Laisu, Haru, Zagatu, Mane, place to Lammy, Zabo Laisu, to Akha Koru video to Sai Halpaise, Aru Dodi Halage, like Koribo, Sierkoribo, comment Koribo, to bye bye. Yate bole baate khodai momo khai cotton or oposit je ase dukan bilak lagi ase stall bu to abi mau test korisu khai bohute tasty lagise apnaloke ketia ba yat ifale aile khabo sun yar pura goi thaku neki